গুড মৰ্ণিং গাইজ, এতিয়া বাজিছে 4:15, 4:15 বাজিছে। মই আজি গৈ আছোঁ, একচুৱেলি লেঅ'ভাৰ আছে, চ' আমি দেলহি গৈ আছোঁ। আজি কথাটো মই কৈ দিছোঁ, বাকী কালি ক'ত গৈ আছোঁ আপোনালোকে সেইটো গম পাব চাই থাকিলে মানে। চ' বহুত প্ৰিয় জেগা তাত মানে কালি যাম। আজিতো বাৰু দেলহি গৈ আছোঁ, আমি আজি লেঅ'ভাৰ আছোঁ, চ' আমি থাকিম তাত। তাৰপিছতে কালি আমি মানে যোনটো জেগা অপাৰেট কৰিম সেইটো গম পাব, আপোনালোকে চাই থাকক। আৰু তাৰপিছত কালি আমি ঘূৰি আহি যাম বেংগালোৰ আকৌ। মই কেবত বহিলোঁ আৰু এতিয়াও অলপ অলপ আন্ধাৰ হৈয়ে আছে চক, কিন্তু হ'লেও ৰাতিপুৱালৈ আৰু। এতিয়া বাজিছে 6:00 আৰু গৈ আছোঁ মই। Thank you.
বহুত গরম ইয়াতে সো মই ইমানকে দেখাব পাৰিম আপোনালোকক আৰু বাকি আমি কিবা কিবি কিনিলোঁ কিন্তু এটা দেখাব নোৱাৰিম আৰু বহুত ক্ৰাউড আছে সো পাছত হোটেলত লগ পাই আছোঁ দিয়ক कोई भी गाड़ी नो पार्किंग में ना खड़ी हो अगर कोई भी गाड़ी नो पार्किंग में खड़ी मिली तो उसको करीब दबाव उठा दिया जाएगा मार्केट में आए हुए व्यक्तियों को सूचित किया जाता है जिनकी प्रत्येक एक्टिविटी सीसीटीवी की निगरानी में है धन्यवाद এতিয়া আমি যাম ডিনার কৰিবলে সালাদ খালো তারপরে এটা খাইছো ভাতটু কমকে খাইছো যিমান পারো গাইজ আই এম সো সরি কেলে কি আজি মানে কি হল মর্নিং ফ্লাইট আসলে সেখানে আমি আহি পালো কি মান অরাউন্ড 10:25 আমি ল্যান্ড করেছো সো তারপরে মানে আমার কিছু কাম থাকে ন বেসত গৈ পিনে কিবা কিবি সাবমিট করব থাকে কিছু আৰু তাৰপিছতো ঢেৰ বস্তু থাকে আপোনালোকক মই বেলেগ দিনা ক'ম যদি আপোনালোকে জানিব বিচাৰিছে কিন্তু তাৰপিছতে আমি আহি পালোঁ হোটেল আহি পাইছোঁ এনেকুৱাই আৰু কিবা এঘাৰটা কিমান এনেকুৱাত আহি পাইছোঁ তাৰপিছতে আহি মেলি আমি ফ্ৰেছ হৈ মেলি আমি লাঞ্চ কৰি পিনে চিধা আমি গুচি গৈছোঁ সৰোজিনী মাৰ্কেট দিল্লীত যোনখন আপোনালোকে চাগে শুনিছেই নাম ইমান বিখ্যাত আৰু বাকী তাৰপৰা আমি আহিলোঁ গধূলি এৰাউণ্ড 6:30 আই গেছ হাঁ মই টাইমটো ভালকৈ চোৱা নাই বাট তেনেকুৱা কিবাতে মানে আমি আহি পাইছোঁহি চ' আমাৰ ব্লগিং যোনখিনি দিছোঁ অলপ চলপ আপোনালোকে দেখিছে অলপ অলপ দিছোঁ আৰু অলপ অলপ ভিডিঅ' ইমানেই গৰম লাগিছে নহয় কিয় নাজানো কিন্তু বেংগলোৰ ৱেডাৰটো বহুত ঠাণ্ডা ত' কম্পেয়াৰ টু ডেট ইয়াত মানে আমি মানে পতা চাডেনলি বহুত গৰম পাইছোঁ আৰু তাতে মই বহুত দিনৰ মূৰত আহিছোঁ দিল্লী মানে এনেকৈ আৰু লেঅভাৰত চ' মানে আপোনালোকে বুজি পাইছে চাগে ভিডিঅ'টো চালে মানে চাইছে যেতিয়া আৰু গম পাইছে মোৰ মানে ফেচটো দেখিলে আপোনালোকে গম পাব কেনেকুৱা অৱস্থা হৈ গৈছে আমাৰ একদম মানে পানী চানী খোৱা নাই আমি তাৰপিছতে মাজতে খাইছোঁ কিন্তু হ'লেও আৰু এটা থাকে ন ত' তেনেকুৱা অলপ অলপ হৈছে আৰু আৰু আমি একচুৱেলি কালিয়ে যোৱা কথা আছিলে গুৱাহাটী গুৱাহাটী ছেক্টৰ আছিলে মোৰ দিল্লী গুৱাহাটী গুৱাহাটী টু দিল্লী বেক দেন দিল্লী টু বেংগলোৰ আমাৰ ফাইনেল তাতে পাই গ'লোহেঁতেন কিন্তু কেঞ্চেল হৈ গ'ল তাৰপিছতে এতিয়া মানে সেইটো চাগে কোনোবাই বেলেগে অপাৰেট কৰিব গুড মৰ্ণিং গাইজ মই এতিয়া যাম ব্ৰেকফাষ্ট কৰিবলৈ ফ্ৰেছ এনে পলোঁ আৰু যেনেকৈ কৈছোঁ আনএক্সপেক্টেডলি মই আকৌ এটা লেঅভাৰ পাই গ'লোঁ চ' যিমান কাপোৰ আনিছিলোঁ সিমানেই আছে কিন্তু আজি গৈ আছোঁ আমি পুনে তাৰপিছতে পুনে লেঅভাৰ আছে তাৰপিছতে আমি কালি বেক টু বেংগলোৰ চ' ব'লক ব্ৰেকফাষ্ট কৰোঁগৈ ভালকৈ জিম নকৰোঁ জাষ্ট অলপ আপোনালোকক দেখাই দিওঁ কেলে কি এতিয়া মোৰ ফ্লাইট আছে আৰু কিমান দেৰি পিছত চ'
লাবলে টাইম হৈ গ'ল, চ' মই এতিয়া গৈ আছোঁ ওলাওঁগৈ আৰু, ৰেডি হওঁগৈ ফৰ ফ্লাইট। ইয়াতে আপোনালোকৰ আগতে কীটো, যোনটো ৰুম কীটো ইয়াত ইনচাৰ্ট কৰিব লাগে, তাৰপিছতে যোনটো ফ্ল'ৰ সেইটো প্ৰেছ কৰিলে আহি যায়। আৰু মই পাই গ'লোঁ সেই ছেভেন ফ্ল'ৰ ৰুম যাওঁ, লেট হৈ যাব নহ'লে। ৱৰ্কআউট কৰি কৰি গমেই নাপালোঁ, টাইম বেছি কৰা নাই, বাট হ'লেও ভাল লাগে আৰু এবাৰ কৰিলে মানে। চ' মই যাওঁ, দৌৰো এতিয়া ৰুমলৈ, মই ওলাবও লাগে ফ্লাইটৰ কাৰণে। চলো বাই বাই, পাছত লগ পাম আপোনালোকক। ¿Qué tal?